হোজাইত যোৱা 5 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা হকী ছাব জুনিয়ৰ টুৰ্ণামেণ্টখনৰ সমাপ্ত ঘটিল 14 জানুৱাৰীত। ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ হকী টুৰ্ণামেণ্টৰ অন্তিমখন ফাইনেল খেল অনুষ্ঠিত হয় দেওবাৰে হোজাই ষ্টেডিয়াম খেলপথাৰত। এই খেলখন অসম আৰু ৰাজস্থানৰ মাজত অনুষ্ঠিত হয়। ঘৰুৱা দল অসমে হিম দলক পৰাস্ত কৰি ৰাজস্থানৰ বিৰুদ্ধে ফাইনেলত প্ৰৱেশ কৰে। এই ফাইনেল খেলখনত মুখ্য অতিথিৰূপে উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। উত্তেজনাপূৰ্ণ খেলখনত ঘৰুৱা দল অসমে ৰাজস্থানক 4-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। হোজাইৰ পৰা কেমেৰা পাৰ্চন দীপজ্যোতি কলিতাৰ সহযোগত ৰূপক বৰা, নিউজ 7 অসম।